नमस्कार केटामान गुरुत्वपूर्ण निउज लैसो आजिर ए भिडियोटित आरो ए निउज केटा राज्यखনৰ সকলো ব্যক্তিয়ে জনাটো অত্যন্ত প্ৰয়োজন। তো আপোনালোকে এই নিউজ কেটা অতি মনোযোগৰে শুনি থাকিব আৰু অতি মনোযোগৰে আপোনালোকে চাই থাকিব, তেতিয়াহে আপোনালোকে গোটেখিনি নিউজ লাভ কৰিব পাৰিব এই ভিডিওটিৰ জৰিয়তে। যদি এই নিউজ কেটা আপোনালোকে ভাল পায় তেন্তে এটা লাইক কৰিব, শেয়াৰ কৰিব আৰু এই মিন্টু আসাম টেকনিক্যাল চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব এনেকুৱা নিউজবোৰ ডেইলি পাই থাকিবৰ বাবে। আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো, বৃদ্ধি পালে পেট্ৰল ডিজেলৰ মূল্য। ইয়াতে জনোৱা হৈছে দেওবাৰে পুনৰ বৃদ্ধি পালে পেট্ৰল ডিজেলৰ দাম। পেট্ৰলত 21 পইচা আৰু ডিজেলত 29 পইচাকৈ পালে বৃদ্ধি। বৰ্তমান ৰাজধানী চহৰত দিল্লী প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য হৈছে 82.34 টকা। ইফালে প্ৰতি লিটাৰ ডিজেলৰ মূল্য 75.42 টকা। উল্লেখ্য যে বিগত 3 দিনৰ ধৰি বৃদ্ধি হৈ আছে ইন্ধনৰ মূল্য। দ্বিতীয়তে এটা গুরুত্বপূর্ণ খবর লৈ আহিছো, কোনো শর্ত মানি লওয়া নহব। গৃহমন্ত্রী অমিত শাহর প্রস্তাব অগ্রাহ্য করলে কৃষকসকলে। কেন্দ্রীয় সরকারের কৃষি আইনের বিরোধিতা করা কৃষকসকলে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর প্রস্তাব অগ্রাহ্য করেছে। কৃষকে মন্তব্য করেছে যে চাই আলোচনাতে যি কিছু শর্ত রাখিছে সেয়া তেওঁলোকে কেতিয়াও গ্রহণ কৰিব নোৱাৰে। উল্লেখ্য যে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে এটা ভিডিওর জৰিয়তে আন্দোলনকারী কৃষকসকলক ৩ ডিসেম্বৰত আলোচনা কৰাৰ বাবে আহ্বান জনাইছিল। শাহে লগতে কৈছিল যে ইয়াৰ পূৰ্বে যদি কৃষকে তেওঁৰ সৈতে কথা পাতিব বিচাৰে তেতিয়া তেওঁলোকে দিল্লী হাৰিয়ানাৰ সীমাৰ এৰি বুঢ়াৰীৰ নিৰকাৰী ময়দানলৈ যাব লাগিব। এই কথাই ক্ষুব্ধ কৰিছে আন্দোলনকাৰী কৃষকসকলক। ইয়াৰ পূৰ্বে কেন্দ্ৰীয় মন্ত্ৰী নৰেন্দ্ৰ সিং টোমৰেও কৃষকৰ সৈতে আলোচনাৰ বাবে আহ্বান জনাইছিল। আন এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো, কংগ্ৰেছ AIUDFৰ বুজাবুজিক ৰাইজে মানি নলয়। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ইয়াতে জনোৱা হৈছে কংগ্ৰেছ AIUDFৰ বুজাবুজিক ৰাইজে মানি নলয়। কংগ্ৰেছে AIUDFৰ চিটিং গেটিং ফৰ্মুলাক লৈ এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মন্ত্ৰীগৰাকীয়ে কয় যে কংগ্ৰেছ আৰু AIUDFৰ বুজাবুজিক ৰাইজে কেতিয়াও মানি নলয়। দুটা দলে যাকে টিকট প্রদান নকৰক কিয় নিৰ্বাচনত পৰাস্ত হ'ব বুলি মন্তব্য কৰে ডক্টৰ শৰ্মাই। উল্লেখ্য যে আজি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ওদালগুৰি জিলাৰ ফেৰগাঁৱত এক বিশাল নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে। উক্ত সভাত হাগ্ৰামা মহিলাৰে নেতৃত্বাধীন BPFৰ লগতে বিগত 17 বছৰে শাসনকালত সংঘটিত দুৰ্নীতি নিয়মক কঠোৰ ভাষাৰে সমালোচনা কৰে। আন এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো, কাইলৈ দৃশ্যমান হ'ব বছৰৰ অন্তিমটো চন্দ্ৰগ্ৰহণ। ভাৰতত কেতিয়া আৰম্ভ হ'ব গ্ৰহণ? ভাৰতত গ্ৰহণ আৰম্ভ হ'ব বিয়লি 1:04 মিনিটত। গ্ৰহণৰ মাধ্যম অৱস্থা প্ৰাপ্ত হ'ব দিনৰ 3:13 মিনিটত। একেদৰে গ্ৰহণ সমাপ্ত হ'ব বিয়লি 5:22 মিনিটত। ধৰ্মীয় দিশৰ পৰা এই উপাচাৰ চন্দ্ৰগ্ৰহণ বিশেষ মানত্ব দিয়া নহয় যদিও গ্ৰহণৰ সময়ত কিছু সাৱধানতা অৱলম্বন কৰাৰ প্ৰয়োজনীয়তা আছে। গ্ৰহণৰ সময়ছোৱাত চন্দ্ৰটো গ্ৰাস হোৱাৰ পিছতে বেছ কিছু সময়ৰ বাবে আন্ধাৰে বিৰাজ কৰিব। এইবাৰৰ চন্দ্ৰগ্ৰহণ উপাচাৰ চন্দ্ৰগ্ৰহণ হোৱাৰ বাবে শাস্ত্ৰ অনুসৰি ইয়াক গ্ৰহণ হিচাপে মানি লোৱা নহয় আৰু এই সময়ছোৱাত ধৰ্মীয় কাম কাজত কোনো বাধা নাথাকে। চন্দ্ৰগ্ৰহণ আৰম্ভ হোৱাৰ পূৰ্বে চন্দ্ৰটো পৃথিৱীৰ উপছায়াত প্ৰৱেশ কৰিব। যেতিয়া চন্দ্ৰ পৃথিৱীৰ বাস্তৱিক ছায়াৰ ভিতৰত প্ৰৱেশ নকৰাকৈ বাহিৰলৈ ওলাই আহে তেতিয়া তাকে উপছায়া চন্দ্ৰগ্ৰহণ বুলি কোৱা হয়। উল্লেখ্য চলিত বৰ্ষৰ আন 3টা চন্দ্ৰগ্ৰহণ লৈছিল ক্ৰমে 10 জানুৱাৰী, 5 জুন আৰু 5 জুলাইত। জ্যোতিষীসকলৰ মতে চন্দ্ৰগ্ৰহণৰ সময়ত উৰ্বৰতা, মানৱ দেহত ছালৰ ৰোগ, হজমশক্তি তথা চকুৰ ওপৰত প্ৰভাৱ পৰাৰ কথা বিশ্বাস কৰা হয়। সেয়ে এই ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰা উচিত। আনহাতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটা গুৰুত্বপূৰ্ণ ঘোষণা ইয়াতে জনোৱা হৈছে, বুট কি বাটত হাগ্ৰামা সকিয়নি হিমন্ত বিশ্বৰ। হাগ্ৰামাই মোৰ দাদাগিৰি সহ্য নকৰে, আমিও তেওঁৰ দাদাগিৰি সহ্য নকৰোঁ। মিনগাঁৱত বুট কি বাট অনুষ্ঠানৰ হাগ্ৰামা মহিলাৰ এক প্ৰত্যাহ্বান মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। হিমন্ত বিশ্ব শৰ্মাই ক'লে হাগ্ৰামাই মোৰ দাদাগিৰি সহ্য নকৰে, আমিও তেওঁৰ দাদাগিৰি সহ্য নকৰোঁ। কোনে কাৰ দাদাগিৰি সহ্য কৰিব, ৰাইজৰ দাদাগিৰি হ'ব লাগে। আজি বিজেপিৰ বুথ পৰ্যায়ৰ দলীয় কৰ্মীৰ বুট কি বাত অনুষ্ঠানৰ প্ৰথমটো অনুষ্ঠানৰ শুভ উদ্বোধন কৰিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দলীয় কৰ্মীক ভোট বৃদ্ধিৰে মিছন 100 সফল কৰাৰ বাবে দলৰ ঊৰ্ধতম মহলে লৈছে পদক্ষেপ। তৃণমূল কৰ্মীক পৰামৰ্শ দি মন্ত্ৰীগৰাকী ৰাওনা হয় BTCত নিৰ্বাচনী প্ৰচাৰৰ বাবে। আজিৰ পৰা অসমৰ 8,000 বুথত প্ৰতিজন ভাৰতীয় জনতা পাৰ্টীৰ কৰ্মী, মন্ত্ৰী, বিধায়ক উপস্থিত হৈ দলীয় ভোট বৃদ্ধিৰ বাবে বৈঠকত মিলিত হ'ব। আন এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো, হেলিকপ্টাৰলৈ হঠাৎ নলবাৰীত হিমন্ত বিশ্ব। সকলোৰে মনত প্ৰশ্ন, হঠাৎ কিয় আহিল হিমন্ত বিশ্ব শৰ্মা? ইয়াতে জনাইছে যে আজি নলবাৰীত হঠাৎ হিমন্ত বিশ্ব শৰ্মাৰ হেলিকপ্টাৰ অৱতৰণ কৰিলে। নলবাৰীৰ বৰখালা হাইস্কুল খেলপথাৰত হিমন্ত বিশ্ব শৰ্মাৰ হেলিকপ্টাৰ চাবলৈ হাজাৰ হাজাৰ মানুহৰ ভিৰ। কোনো দলীয় আৰু চৰকাৰে কাৰ্যসূচী নোহোৱাকৈ নলবাৰীলৈ কিয় হঠাৎ হেলিকপ্টাৰেৰে আহিল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, তাক লৈ হৈছে লাগিল দলীয় কৰ্মী আৰু ৰাইজৰ মাজত। आसलते निज बुथत प्रधानमंत्री नरेन्द्र मोदी मन की बात अनुष्ठान अंश ला सांसद दिलीप शइकियाक निबले राजर प्रभावशाली मंत्रीजने उदालगुरी निर्वाचन प्रचार सांसद दिलीप शइकियाक नलबारीर पर पुनः रवाना हल हिमंत बिश्व शर्मा। आन एटा गुरुत्वपूर्ण खबर लैसो कोरोना वैक्सीनर पर कृषि आईनल प्रधानमंत्री नरेन्द्र मोदी मन की बातर 10 विशेष कथा। प्रधानमंत्री नरेन्द्र मोदी मन की बात अनुष्ठान कृषि आईन कोरोना वायरस के धरी विभिन्न विषय कथा उल्लेख करे। कृषि आईनर सम्पर्क प्रधानमंत्री कय जे नतुन कृषि आईने कृषकक नतुन क्षमता प्रदान करिसे। ए अधिकारबोरे अति कम समयर भितरते कृषकर कष्ट उपशम কৰিবলৈ आरम्भ करिसे। प्रधानमंत्री कोरोना संक्रमण सन्दर्भत कय जे आमी कोरोनार विरुद्धे दृढ़भावे जुझ अब्याहत राखिब লাগিব, कोनो धৰণৰ अवहेला अति मारात्मक বুলি प्रमाणित হ'ব পাৰে বুলি प्रधानमंत्री उल्लेख करे। मन की बात अनुष्ठान 10 विशेष कथा। कृषि आईनक कृषक आंदोलन चलि थकार समयते प्रधानमंत्री कय जे कृषि आईने कृषकসকলৰ বাবে নতুন সম্ভাৱনা মুকলি কৰিছে। कृषकर दाबी बहु बछर धरि दाबी উত্থাপন কৰি আহিছিল। প্ৰতিটো ৰাজনৈতিক দলে এই দাবী পূৰণ কৰাৰ বাবে প্ৰতিশ্ৰুতি দিছিল। সেই দাবীসমূহ এতিয়া পূৰণ কৰা হৈছে। দ্বিতীয়টো জনোৱা হৈছে কৃষি আইনে কৃষকৰ বহু সীমাবদ্ধতা নোহোৱাৰ কৰাৰ লগতে কৃষকসকলক নতুন অধিকাৰ আৰু নতুন সুযোগ প্ৰদান কৰিছে। এই অধিকাৰবোৰে অতি কম সময়ৰ ভিতৰতে কৃষকৰ কষ্ট উপশম কৰিবলৈ আৰম্ভ কৰিছে। আৰু ৩ নম্বৰতে জনোৱা হৈছে নতুন কৃষি আইন অনুসৰি শস্য ক্ৰয়ৰ ৩ দিনৰ ভিতৰত কৃষকৰ প্ৰাপ্য সম্পূৰ্ণ পৰিশোধ কৰিব লাগিব। আৰু যদি পৰিশোধ কৰা নহয় তেন্তে কৃষকে অভিযোগ দাখিল কৰিব পাৰে। আইন অনুসৰি অঞ্চলটোৰ এচিডিএমএ এমাহৰ ভিতৰত কৃষকৰ অভিযোগ নিষ্পত্তি কৰিব লাগিব। आमार इतना बेजिर पर दिया चलाय पर्यन्त जहाजत आए खुआखनर लगते कोनो क्षेत्रत आमी स्वतंत्र नहय। आमी फोकेल फर लोकेल अभियानर सहित आगबाढ़ी आसु जी आमक अरविंदर स्वदेशी दृष्टिरे पथ देखाय। 5 डिसेम्बर होइसे अरविंदर मृत्यु बार्षिकी। तेव लगते कैसिल देखि माने आमी आमार भारतीय श्रमिक कला कुवलीसकलर द्वारा तैयार करा बस्तुबोरक प्रथम अधिकार प्रदान करो। 5 নম্বৰ जनाइছে বিশ্ব করোনা সংক্রমণৰ প্ৰথম সংক্ৰমিত হোৱাৰ বিষয়ে জানিবলৈ প্ৰায় এবছৰ হৈছে। লকডাউনৰ পৰা বাহিৰলৈ ওলাই এই প্ৰতিষেধকটোৰ ওপৰত এতিয়া আলোচনা কৰা হৈছে। করোনার ऊपर जिको अवहेला एतियाओ घातक। आमी करणार विरुद्धे दृढ़तारे आमार जुझ अब्याहत राखिब लागिब। 6 নম্বरते जोना होइसे गुरु नानक जयंतीर कथा उल्लेख करी प्रधानमंत्रीये कय जे कसात एक गुरुद्वारा आछे लखपत गुरुद्वारा साहेब। गुरु नानके तेओर दुखर समयत लाखपात गुरुद्वारा साहेबत आछिल। 2001 सনৰ भूमिकम्पर फলত गुरुद्वारा क्षतिग्रस्त হৈছিল। গুৰু সাহেবৰ আশীৰ্বাদত এই গুৰুদ্বাৰটো নতুনকৈ নিৰ্মাণ কৰিছো। 8 নম্বरते जनाइছে मन की बातर आरम्भणि एतिया ভাল खबरेरे करो बुली उल्लेख करी प्रधानमंत्री नरेन्द्र मोदीये कय भारतर एई कथा जानि गर्व हब। देवी अन्नपूर्णार एतिया बहु पुरनी प्रतिमा कानाडार परा पुनः भारतলৈ आहि आछे। एई प्रतिमा प्राय 100 बछर आगते 1993 सनत वाराणसीर एतिया मन्दिरर परा चुर करी देशर बाहिरলৈ प्रेरण কৰা হৈছিল। ইয়াৰ বাবে কানাডা চৰকাৰৰ লগতে এই কামত সংযুক্ত হৈ থকা সকলোকে ধন্যবাদ। 9 নম্বৰত জনাইছে অন্নপূৰ্ণাৰ মূৰ্তিৰ দৰে আমাৰ ঐতিহ্যৰ বহুতো মূল্যৱান ঐতিহ্য আন্তৰ্জাতিক প্ৰবঞ্চনা চক্ৰৰ বলি হৈছে। এইবোৰ তেওঁলোকে অতি উচ্চ মূল্যত বিদেশী বজাৰত বিক্ৰী কৰে। এতিয়া ভাৰতে এইসমূহ ভাৰতলৈ পুনৰ লৈ অনাৰ প্ৰয়াস কৰিছে। আৰু 10 নম্বৰতে দিয়া হৈছে দেশত শীতকাল আৰম্ভ হৈছে। বহু স্থানত বৰষুণৰ বৰষুণ হৈছে। এই সময়ত আমি সতৰ্ক হৈ থকাৰ লগতে পাৰিবাৰিক শিশু আৰু বৃদ্ধ অসুস্থ লোকসকলৰ বিশেষ যত্ন ল'ব লাগিব। আনহাতে ৰাজ্যৰ মহিলাসকলৰ বাবে এটা সুখবৰ লৈ আহিছো। 1 তাৰিখৰ পৰা আৰম্ভ হ'ব অৰুণোদয় আঁচনি, ডক্টৰ শৰ্মাই জনালে। ইয়াতে জনোৱা হৈছে বিটিচি নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে বিটিএডি নিৰ্বাচনী বতাহ উত্তপ্ত হৈ উঠিছে। ৰাজনৈতিক দলসমূহে আৰম্ভ কৰিছে নিৰ্বাচনী প্ৰচাৰ। ইয়াৰ মাজতে বিপিএফ আৰু বিজেপিৰ মাজত চলা নিৰ্বাচনী যুঁজখন আকৰ্ষণীয় হৈ উঠিছে। বিজেপিৰ হৈ নেতা আহ্বায়ক তথা ৰাজ্যৰ বিত্ত স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিটিচিত ধাৰাবাহিকভাৱে অব্যাহত ৰাখিছে নিৰ্বাচনী প্ৰচাৰ। আজিও মন্ত্ৰী ডক্টৰ হিমন্ত শৰ্মাই ওদালগুৰি জিলাৰ ফেৰগাঁৱত এক বিশাল নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে। उक्त सभा थाग्रामा महिलार नेतृत्वाधीन बीपीएफर लगते विगत 70 बछरे शासनकालत संघटित दुर्नीति नियमक कठोर भाषारे समालोचना करे। इपिने এই সভাতে মন্ত্ৰীগৰাকীয়ে কয় যে ৰাজ্য চৰকাৰৰ বিলাসী অৰুণোদয় আঁচনি অহা মাহৰ 1 তাৰিখৰ পৰা আৰম্ভ হ'ব। অৱশ্যে নিৰ্বাচনৰ বাবে বিচ্ছেদিত এই আঁচনি কিছু পলমকৈ আৰম্ভ হ'ব। উল্লেখ্য যে এই নিৰ্বাচনী সভাতে মন্ত্ৰীগৰাকীয়ে বিজেপিৰ কাৰোৰে লগত মিত্ৰতা নাই বুলি মন্তব্য কৰি কয় যে বিজেপি দলৰ মিত্ৰতা কেৱল ৰাইজৰ লগতহে আছে। আনহাতে ৰাজ্যখনৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। 2021 বৰ্ষত হ'বলগীয়া মেট্ৰিক পৰীক্ষা আৰু হাই ছেকেণ্ডেৰী পৰীক্ষাটো বাতিল কৰি দিয়া হৈছে। तो छात्रछिकल मैं तुमको जानबले विचारिछु ए मेट्रिक और हाई सेकेंडरी परीक्षा तो वेस्ट बेंगलत बातिल करा होइसे। एतिया पर्यन्तলৈকে অসমত বাতিল কৰা হোৱা নাই, কিন্তু যেনেকৈ কৰোনাৰ প্ৰকোপ চলি আছে অসমতো বাতিল কৰি দিয়া হ'ব পাৰে। ছাত্ৰছাত্ৰীসকল মই তোমালোকক জনাবলৈ বিচাৰিছো যদি অসমত পুনৰ কৰোনা সংক্ৰমণ বৃদ্ধি পায় তেন্তে মেট্ৰিক পৰীক্ষাটো হ'ব লাগে নে নেলাগে তোমালোকে এই ভিডিওৰ কমেন্ট বক্সত সকলোৱে কমেন্ট কৰি জনাই দিবা। আন এটা ছাত্ৰছাত্ৰীসকলৰ বাবে এটা বেয়া খবৰ লৈ আহিছো। চলিত বছৰত নুখলে প্ৰাথমিক বিদ্যালয় ইয়াতে জনোৱা হৈছে ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়সমূহক খোলাক লৈ এতিয়াও অনিশ্চয়তা অব্যাহত আছে। শিক্ষামন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় পূর্বতে 1 ডিসেম্বরের প্রাথমিক বিদ্যালয়সমূহ খোলার ইঙ্গিত দিছিল যদিও শিক্ষা বিভাগে এই সন্দর্ভত অদ্যাপি কোনো সিদ্ধান্ত লওয়া নাই। চলিত শিক্ষাবর্ষত প্রাথমিক বিদ্যালয়সমূহ পুনৰ খোলার সম্ভাৱনা ক্ষীণ বুলি শিক্ষা বিভাগৰ এটা সূত্ৰই জনাইছে। দেশৰ বিভিন্ন ৰাজ্যত কৰোনা তৃতীয় বেব আৰম্ভ হৈছে। ভ্যাকসিন উপলব্ধ নোহোৱা পৰ্যন্ত বিদ্যালয় বন্ধ ৰাখিবলৈ দিল্লী চৰকাৰে সিদ্ধান্ত লৈছে। অসমতো কৰোনাই যিকোনো মুহূৰ্তত পুনৰ মূৰ দাঙি উঠাৰ সম্ভাৱনা নুই কৰিব নোৱাৰি। ইয়াতে জনা হৈছে এনেবোৰ বিষয়ত গুৰুত্ব আৰোপ কৰি ৰাজ্য চৰকাৰে গঠন কৰি দিয়া টাস্ক ফৰ্চে সদ্যহতে প্ৰাথমিক বিদ্যালয়সমূহ খুলিবলৈ সিদ্ধান্ত গ্ৰহণ কৰা নাই। উল্লেখযোগ্য যে যোৱা 1 নৱেম্বৰৰ পৰা ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণী পৰ্যন্ত পাঠদান আৰম্ভ হৈছে যদিও বিদ্যালয়ৰ ছাত্ৰছাত্ৰীৰ উপস্থিতি আশাব্যঞ্জক নহয়। গরিষ্ঠ সংখ্যক অভিভাবকে ব্যক্তিগত বিদ্যালয় ছাত্রছাত্রীসকলক বিদ্যালয় পঠোৱা নাই। শিক্ষা বিভাগৰ সূত্ৰই জনোৱা মতে ছাত্রছাত্রীসকল ছাত্রছাত্রীয়ে বিদ্যালয়লৈ আহিছে। ব্যক্তিগত খণ্ডৰ বিদ্যালয় ছাত্রছাত্ৰীৰ উপস্থিতিৰ সংখ্যা 40% মানে হ'ব, অর্থাৎ অধিকসংখ্যক ছাত্রছাত্রীয়ে ঘৰতে অনলাইন শিক্ষা গ্ৰহণ কৰি আছে। শিক্ষা বিভাগে 8ম শ্রেণীৰ বার্ষিক পৰীক্ষা অনুষ্ঠিত কৰাৰ বাহিৰে অন্য শ্ৰেণীসমূহৰ বার্ষিক পৰীক্ষা অনুষ্ঠিত নকৰিবলৈ সিদ্ধান্ত লৈছে। বার্ষিক পৰীক্ষা অবিহনে পৰৱৰ্তী শ্ৰেণীলৈ উত্তীৰ্ণ হোৱাৰ আশাত বহু ছাত্রছাত্রী বিদ্যালয়লৈ আহিবলৈ অপাৰগতা প্রকাশ করেছে। এই বিষয়টির উপর গুরুত্ব আরোপ করে 9ম শ্রেণীর বার্ষিক পরীক্ষা অনুষ্ঠিত করার সিদ্ধান্ত মূলকত শিক্ষা বিভাগে লব পারে।